नमस्कार छात्र छात्री मैं धनजित डेकाय तुमको स्वागत जानसो तुम लोग यूट्यूब चेनेल रिएक्शन कन्सेप्ट छात्र छात्री आम लास्ट क्लास 4.3 अध्यय क्लास 9 जी मेथमेटिक्स है तेरे आम आलोचना कर 4.3 अध्याय 4.3 यूनिट आम 7.7 नम्बर दुलक क्वेश्चन समूह इतिम्य कि सल्व करें इतना हाथों तीन आज हाथों तीन आम क्लास आरम्भ कर हाथों तीन चार पाँच आठर एक दु तीन चार पाँच एक कटा अंक आम भिडिट सम्पूर्ण कर गति के बेस पलम कर नाथको भिडिओ आरम्भ करूँ गति के तुम लोग चेनेल तो सबसक्राइब करा ना तेनाली सबसक्राइब कर ला मैं इनधरण तुम लोग एडुकेशनल भिडिओबूर दीम एट गति के बेस पलम नक भिडिओ आरम्भ कर तुम्हार तीन कि दी आज चुनासन पाँच मेजर दाम और आठ चकर दामत कि 150 टका बेसि है मानने तुम पाँच कि आज मेज आ कैसे आठ चकी कैसे चकी आ कि कैसे तुम जो आठ चकी क्या तेहले और पाँच चकी क्या तेने पाँच चकर दाम तो तुम कि हम 150 টকা টা কি হব বেছি হব মানে ইয়াতে যদি তুমি 300 টকাৰে 8 খন চকী কিনা ইয়াতে তুমি কি কিনিব লাগিব 450 টকাৰে কিনিব লাগিব আনহাতে ইয়াতে যদি তুমি 500 টকাৰে কিনিব খোজা তেনেহলে কি কৰিব লাগিব তুমি 5 খন মেছ কিমান টকাৰে কিনিব লাগিব 650 টকাৰে কিনিব ইয়াতে তুমি যদি 1000 টকাৰে কিনিব বিচাৰা তেনেহলে কিমান হব তোমাৰ 1150 টকাৰে ইয়াতে কিনিব মানে কি 5 খন মেছ কিনোতে তোমাৰ 150 টকাটা বেছি হয় হয়নে এটা কইছে যে এখন চকীর দাম যদি x টাকা হয় আর এখন মেজর দাম যদি তুমি কি y টাকা বলি ধরা হয় তেনেহলে সমীকরণ এটা রৈখিক সমীকরণ গঠন করা আর ইয়ার লেখ অঙ্কন করিব দিছে তো আমি প্রথমতে কি কনসিডার করিলাম এখন কিহর দাম তোমার চকীর দাম কিমান বলি কইছে তোমাক एक्स टका और एखन मेजर दाम वाई टका बुली धरि लो गतिके एखन चकीर दाम जदि तुम्हार कि है एक्स टका है तेनाले पाँच चकीर दाम कि आठ चकीर दाम कि हम एट एक्स है ने नहय गतिके तुम्हार आठ चकर दाम कि हम कि हम एट एक्स टका ठीक है दरे पाँच मेजर दाम कि हम तुम फाइव वाई टका है ने नहीं कारण एखन मेजर दाम कि कैसे वाई टका एतिया तुमक कैसे जे पाँच मेज किनिब जाउते माने तुमक जिखिनि टका लागे हैने नहय हे टका तो किमान पाँच मेज किनिब जाउते किमान लागे तुमक 5y टका लागे आरो आठ चकी किनिब जाउते तुमक किमान लागे 8x टका लागे कइसे जे पाँच मेजर दाम सदाय 150 टकाटा तुमार कि हबो बेसि हबो 150 टकाटा बेसि हबो তেতিয়া হলে এই পাঁচখন মেজৰ দাম আৰু পাঁচ আঠখন চকীৰ দাম যদি তুমি সদায় সমান কৰিব বিচাৰ তেনেহলে কি কৰিব লাগিব এইফালে তুমি কি কৰিব লাগিব 150 টকাটা সদায় যোগ কৰিব লাগিব হয়নে তেতিয়া ইয়া দুটা কি হ'ব সমান হ'ব বুজি পাইছানে গতিকে আমি কি কৰিম 5y টো সদায় ডাঙৰ হৈ আছে এটো হৰু হৈ আছে 150 টকা হৰু হৈ আছে গতিকে এইফালে আমি কি কৰিম 150 টকা দি পেলাই যোগ কৰি দুইটাকে সমান কৰি দিম সো আমি এতিয়া প্ৰশ্ন মতে কি লিখিম চোৱাচোন ফাইভ ৱাই ইজ ইকুৱেল টু এইট এক্স প্লাছ 150 গতিকে এইটোৱে তোমাৰ কি হ'ব প্ৰয়োজনীয় সমীকৰণ হ'লনে এতিয়া চোৱা এতিয়া আমি কি কৰিম এইটোৰ কাৰণে কি কৰিম তোমাৰ এটা ইকুৱেশ্যন এতিয়া যেতিয়া x ইকুৱেল টু -4 হয়
एक सिकुवेल टू जो तुम कि हम माइनास फोर हम तेहले तुम इकुवेशन वन कि लिख पारो आम फाइव अफ वाई इज इकुवेल टू एट इंटु माइनास फोर प्लस वन फिफ्टी है ने सो आठ चार गुण कि हम सरी यू तुम किमान धरिब लागिब माइनास फोर नहय तुम माइनास फाइव बुलि धरासुन तुम कि बुलि धरा माइनास फाइव बुलि धरा किमान बुलि धरिब दिसु मय माइनास माइनास फाइव बुलि धरा तेते इक्वेशन वन पर कि पाबा 8 इंटू माइनास फाइव किमान हब तुम्हार माइनास फोर्टी हो गल माइनास फोर्टी जो है तेहले तुम कि लिख पारा ये वन फिफ्टी सो सल्यूशन तो मैं ये चुना तुम लोग तले तले पातीबा सो फाइव वाई इज इकुअल टू तुम कि वन वन जिरो सो वाई इज इकुअल टू कि वन वन जिरो डिवाइडेड बाय फाइव किब ट्वेंटी टू सो एट बिंदु पाई गल कि तुम एक इकुअल टू कि माइनास फाइव और वाई इकुअल टू कि ट्वेंटी टू ये बिंदु पाई गल और एक बिंदु आम उलिया लग लगे सो इकुवेशन तो पासी आम फाइव वाई इज इकुअल टू एट एक्स प्लस वन फिफ्टी सो फाइव y is equal to 8x plus 150 আছিল এইটো আছিল ন ইকুয়েশনটো সো সেকেন্ড আকো কনসিডার করো যেতিয়া তো 5 যেতিয়া x equal to আমি কি কনসিডার কৰিছিলো 10 বুলি কনসিডার কৰাছোন x equal to 10 হয় তেতিয়া ইকুয়েশন 1 ৰ পৰা আমি কি লিখিব পাৰো সোৱাছোন फाइव अफ वाई एट इंटु टेन प्लस फिफ्टी तुम माइनास टेन धरा माइनास टेन माइनास एट्टी प्लस वन फिफ्टी कि हम प्लस सेवेन्टी इज इक्वल टू फाइव सो वाई इज इकुअल टू कि हम तुम सेवेन्टी डिवाइडेड बाय फाइव कि हम सेवेन्टी डिवाइडेड बाय फाइव फोर्टीन सो बी बिंदु तो तुम कि पाला माइनास टेन और फोर्टीन है ने सो ये दूटा बिंदु आम बहुम कि ए इज इकुअल टू आम कि पासी चुनाव ए इज इकुअल टू माइनास फाइव और ट्वेंटी टू माइनास फाइव और ट्वेंटी टू और माइनास टेन और फोर्टीन ये बिंदुक आम ग्राफत बहुत चाँव सो वाई वाई डेज एक्स एक्स डेज एक घर इज इकुअल टू एक सो प्रथम बिंदु तो तुम कि माइनास फाइव और ट्वेंटी टू माइनास फाइव आ तुम एक ट्वेंटी टू जा तुम एक घर दस ये तुम बीसान बिंदु तो तुम कि हम ए बिंदु बी बिंदु कौन तो हम तुम माइनास टेन और कि माइनास टेन और कि फोर्टीन माइनास टेन और प्लस फोर्टीन यू हम तुम फाइव टेन ये हम तुम बी बिंदु तो है यू तुम कि हम बी बिंदु तो सो रेखाडाल के जब तुम ये जब इनके पार हो जाके पार हो गई ऊपर फाले गई पे तुम कि वाई अक्ष कट और ये तुम एक शिक्षक एने का सो ये रेखाडाल तुम इक्वेशन रेखा हम यू फाइव वाई इक्वल टू एट एक्स प्लस
5y is equal to 8x plus 150. হৈ গ'ল জিমানটোৰ সম্ভৱ তোমালোকে বুজি পাইছা এতিয়া নেক্সটটো আমি আলোচনা কৰিম নেক্সটটো কৈছে যদি কোনো এটা ভগ্নাংশৰ লগত হৰৰ লগত কি কৰিছে 7 যোগ কৰা আৰু লবৰ লগত 1 কমোৱা তেনেহলে ভগ্নাংশটো কিমান হ'ব x আৰু y হৰক যদি x বুলি ধৰা আৰু লবক যদি y বুলি ধৰা তেনেহলে ৰৈখিক সমীকৰণটো গঠন কৰা সো ধৰা হল ভগ্নাংশটো কি হ'ব তোমাৰ ভগ্নাংশটো কি হ'ব কি হ'ব ভগ্নাংশটো এটা কি দিয়া আছে সুজন ওপৰত কি আছে তোমাৰ লব হয় হদায় তলত কি হ'ব তোমাৰ হৰ লব কিমান দিয়া আছে আমা y আৰু ভগ্নাংশটো হ'ব তোমাৰ কি হ'ব গতিকে y / x সো প্ৰশ্নমতে কি কৈছে যে ভগ্নাংশৰ যদি হৰ কি কৰা তুমি 7 বঢ়োৱা মানে কি কৈছে x যদি তুমি 7 বঢ়োৱা আৰু y যদি তুমি কি কৰা 1 কমোৱা তেনেহলে ভগ্নাংশটো কিমান হ'ব বুলি কৈছে 3/2 প্ৰশ্নমতে এইখিনি কৈছে হয়নে গতিকে ইয়াৰ পৰা তোমালোকে কি উলিয়াব লাগিব এতিয়া সমীকৰণটো বনাব লাগিব 2 ৰে এটুক আৰু 3 ৰে এটুক পূৰণ কৰা টুৱাইচ ইনটু y মাইনাস 1 3 ইনটু x প্লাস 7 সো তোমাৰ হাতত কি থাকিব টুৱাইচ অফ y মাইনাস 2 টুৱাইচ অফ x প্লাস 21 So twice of y, thrice of x plus 23. Okay. So 8 way tomar ki hobo ek number. 8 way tomar ki hobo ek number equation. Uliya bologa equation. To. So equation to ki ki palwa twice of y, thrice of x plus 23. এতিয়া এইটোক আমি কি কৰিম গ্ৰাফত বহাম চোৱা ইয়াতে আমি কি কনচেপ্ট কৰিম যদি x ইকুৱেল টু তোমাৰ কিমান হ'ব মাইনাছ 1 হয় তেতিয়া y ইকুৱেল টু কিমান হ'ব চোৱাচোন ইকুৱেশ্যন 1 ৰ পৰা আমি কি পাওঁ twice of y is equal to 3 into minus 1 plus 23 minus 3 plus 23 কিমান হ'ব তোমাৰ 20 twice of y মানে কিমান 20 so y is equal to তোমাৰ কিমান 10 so এইটো এটা বিন্দু কব পৰা a বিন্দু যত নেকি x equal to minus 1 আৰু 10 equal to y আকৌ যদি x equal to তোমাৰ কি হয় 2 হয় 2 নহয় 1 দিয়া 3 দি চোৱাচোন কি হয় x equal to তুমি 3 দি চোৱা কিমান হয় x equal to 3 দি চাওঁ ৰবা 3 দি যদি x equal to কি হয় তোমাৰ 3 হয় ইকুৱেশ্যন 1 ৰ পৰা কি হ'ব চোৱাচোন আমি কৰি চাওঁ বাৰু মিলে নে নিমিলে হয়নে সো ইফালে কিমান আছে তোমাৰ 23 9 30 কিমান হ'ব তোমাৰ 32 সো টুৱাইচ অফ y ইজ ইকুৱেল টু কিমান এইফালে তোমালোকে টুৱাইচ অফ y লিখিবা সো y ইজ ইকুৱেল টু কিমান হ'ব 16 সো b বিন্দুটো তোমাৰ কিমান হ'ব 3 আৰু 16 সো এই দুটা বিন্দু আমি এতিয়া গ্ৰাফত বহুৱাই চাওঁ এইফালে তোমাৰ কিমান আছে y ড্যাশ x ড্যাশ হৈ গ'ল সো প্ৰথম বিন্দুটো কিমান তোমাৰ ওপৰ লিখি ল'বা এক ঘৰ ইকুৱেল টু এক একক হ'ব প্ৰথম বিন্দুটো কিমান মাইনাচ 1 আৰু 10 ইয়াতে আহিব তোমাৰ মাইনাচ 1 ওপৰত যাব এক 2 এইটো হ'ব তোমাৰ এ বিন্দু আৰু বি বিন্দুটো তোমাৰ কিমান প্লাছ 3 1 2 3 প্লাছ 3 আৰু প্লাছ 16 কি জানি
6% কিমান আছে প্লাস 16 সো প্লাস 16 কিমান হ'ব 8 টু 5 10 15 এন্ড 16 দিস ওয়ান ইজ 16 এইটো হ'ব তোমাৰ বি বিন্দু এটো এ আৰু এটো এটো এ এটা এ লাইনটো কানেক্ট কৰি দিলে তুমি যেটো লাইন পাবা স্কেলাৰ টানিবা তোমালোকে হ'ব স্কেলাৰ টানিলে যেটো লাইন পাবা সেইটোৱে তোমাৰ সেই সমীকৰণটোৰ তোমাৰ লাইন হ'ব বুজি পাইছা চ' এতিয়া আমি আহিছোঁ পাঁচ নম্বৰটো কুৱেশ্যনটোলৈকে পাঁচ নম্বৰ কুৱেশ্যনটোত কি দিছে চোৱাচোন পাঁচ নম্বৰ কুৱেশ্যনটোত দিছে যে এডৰা মাটি আছে এই মাটিডৰাক যদি আমি কি কৰা হয় পৰিসীমা কিমান বুলি কৈছে আয়তকাৰ মাটিত 66 মিটাৰ মাটিডৰাৰ দৈৰ্ঘ্য কিমান বুলি কৈছে এক্স মিটাৰ আৰু প্ৰস্থ কিমান বুলি কৈছে ৱাই মিটাৰ ইয়াৰ এটা সমীকৰণ বুলি কৈছে এতিয়া আয়তকাৰ মাটি এডৰা আছে এনেকুৱা ধৰণৰ মোৰ ভালকৈ অঁকা হোৱা নাই তোমালোকে আঁকিবা ইয়াৰ যিটো প্ৰস্থ সেইটো কিমান বুলি কৈছে ৱাই আৰু যিটো দৈৰ্ঘ্য সেইটো কিমান বুলি কৈছে এক্স মিটাৰ এইফালে তোমাৰ কিমান হ'ব ৱাই মিটাৰ এইফালে কিমান হ'ব এক্স মিটাৰ হৈ গ'ল এতিয়া চোৱা কি কৈছে যে ইয়াৰ পৰিসীমা কি হ'ব পৰিসীমা কিমান বুলি কৈছে 66 আমি জানো আয়তৰ পৰিসীমা মানে কি তোমালোকে জানানে আয়তৰ পৰিসীমা আয়তৰ পৰিসীমা তোমালোকে জ্যামিতিত পাইছা চাগে আয়তৰ পৰিসীমা মানে কি 2 ইনটু দৈৰ্ঘ্য যোগ কি প্ৰস্থ ইয়াত তোমাৰ দৈৰ্ঘ্য কিমান এক্স আৰু প্ৰস্থ কিমান ৱাই মিটাৰ দিয়া আছে কি আয়তৰ পৰিসীমা আয়তৰ পৰিসীমা তোমাক কিমান দিয়া আছে 66 মিটাৰ কিমান দিয়া আছে 66 মিটাৰ বুলি আয়তৰ পৰিসীমাৰ ঠাইত আমি কি লিখিব পাৰোঁ 2 ইনটু এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 66 চ' এক্স প্লাছ ৱাই ইজ ইকুৱেল টু কিমান হ'ব 66 ÷ 2 ইজ ইকুৱেল টু 33 চ' তোমাৰ সমীকৰণটো কি হ'ব এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 33 এইটোৱে তোমাৰ সমীকৰণটো হ'ব ঠিক আছে এতিয়া 7 নম্বৰ আমাৰ গোটেইকেইটা ইকুৱেশ্যনেই হৈ গ'ল এতিয়া আমি আহিছোঁ 8 নম্বৰ কুৱেশ্যনটোলৈকে 8 নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱাচোন 5টা কুৱেশ্যন আছে প্ৰতিটোকে মই এটা হেৰিতে লিখিছোঁ বাৰু এটা এটাকৈ কৰি গৈ থাকিম যে আমেৰিকা যুক্তৰাষ্ট্ৰ কানাডা আদিৰ দেশত উষ্ণতা কিহত জোখা হয় ফাৰেনহাইটত জোখা হয় ফাৰেনহাইট এককত আৰু আমাৰ দেশত ভাৰতত কি জোখা হয় চেলচিয়াছ এককত জোখা হয় এই ফাৰেনহাইট একক আৰু চেলচিয়াছ এককৰ মাজত এটা ৰৈখিক সমীকৰণ দিয়া আছে এইটো এটা কি ৰৈখিক সমীকৰণ হয়নে এই সমীকৰণটোৰ দ্বাৰা আমি কি কৰোঁ ফাৰেনহাইট স্কেল আৰু ৰৈখিক চেলচিয়াছ স্কেলৰ মাজত এটা সম্বন্ধ এটা কি কৰোঁ স্থাপন কৰোঁ এতিয়া কৈছে যে চেলচিয়াছ স্কেলক এক্স মানে ইয়াক যদি তুমি এক্স আৰু ইয়াক যদি তুমি কি কৰা ৱাই বুলি ধৰা তেনেহ'লে ইয়াৰ কাৰণে এটা কি কৰিব দিছে লেখ এটা অংকন কৰিব দিছে 1 নম্বৰটো 2 নম্বৰতে কৈছে যে ফাৰেন উষ্ণতা যদি 30 ডিগ্ৰী চেলচিয়াছ হয় তেতিয়াহ'লে ফাৰেনহাইট তোমাৰ কিমান হ'ব হয়নে এটা এটাকৈ কৰি গৈ থাকিম প্ৰথমটোত কি কৈছে চোৱাচোন প্ৰথমটোৰ কাৰণে আমি পেজ এটা লৈছোঁ বাৰু চ' ফাৰ্ষ্টটো কি কৈছে যে এফ ইকুৱেল টু 9/5 × c + 32 ইয়াক কি কৰিব দিছে তোমাক চেলচিয়াছক তোমাক এক্স আৰু ফাৰেনহাইটক ৱাই বুলি ক'ব দিছে +32 এইটো ইকুৱেশ্যন 1 বুলি ধৰা চ' ইয়াৰ কাৰণে এটা লেখ এটা আঁকিব দিছে চ' যেতিয়া এইটো এক্স বুলি ধৰিব দিছে হয়নে নহয় এক্স হ'ব তোমাৰ এক্স ইকুৱেল টু তোমাৰ কিমান হ'ব 5 হয় তেতিয়া ৱাই ইকুৱেল টু কিমান হ'ব চোৱাচোন ৱাই ইজ ইকুৱেল টু 9/5 × 5 + 32 চ' কিমান হ'ব চোৱাচোন
फाइव काटा काटि जा किमान हम इतना माइनास फाइव बुली धरासुन माइनास फाइव बुली धरिले अकमान हुरु हो जाबो अंक तो सो माइनास नाइन हम ऊपर इफेले हम थर्टी टू तुम कि हम माइनास नाइन हम प्लास ट्वेंटी थ्री गति के बिंदु एट पबा बिंदु तो कि एक्स इक्वल टू माइनास फाइव वाई इक्वल टू प्लास ट्वेंटी थ्री ठीक सीदर जैसा तुम्हार एक्स इक्वल टू माइनास टेन है एक्स इक्वल टू कि माइनास टेन वाई इक्वल टू कि हम नाइन बै फाइव इंटू माइनास टेन प्लास थर्टी टू सो नाइन इंटू टू प्लास थर्टी टू इफाले कि हम प्लास फोर्टीन सो बी बिंदु एट पबा बि बिंदु तो कि हम तुम जो एक्स इक्वल टू माइनास टेन और वाई इक्वल टू फोर्टीन सो ये दूटा बिंदु इतना बहुत दूम ग्राफत सो ग्राफत के बहुम वाई वाई डेस एक्स एक्स डेस सो एक घर सर एट घरक आम कि धरीम एक एकक है सो कि आस बिंदुक प्रथम ए बिंदु तो चाँ माइनास फाइव और ट्वेंटी थ्री सो इफाले हम तुम माइनास फाइव ऊपर जब ट्वेंटी थ्री सो इफाले फाइव टेन फिफ्टीन ट्वेंटी ट्वेंटी वन ट्वेंटी टू ट्वेंटी थ्री यू तुम ए बिंदु और बी बिंदु तो कि हम चुनाव माइनास टेन और फोर्टीन माइनास टेन हम यह और फोर्टीन तुम कि हम एक दुई तीन यह तुम फोर्टीन यू हम तुम कि बी बिंदु ये तुम ए बिंदु ये तुम बी बिंदु सो लेखदल के दूटार मजेरे जाने और सीधा टानिबा सीधिका टानी तुम लोग बुझी पा हो गल चाह नेक्स्ट क्वेश्चन तो किस चुनाव एक नम्बर तो हो गल दु नम्बर तो किस जो उष्णता त्रिश डिग्री सेल्सियस है ये उष्णता फारेनहाइट कि हम मानने जो उष्णता जो तुम त्रिश डिग्री है सो दु नम्बर इक्वेशन तो आम चाँ माने कि कैसे दु नम्बर इक्वेशन तो जो सी इक्वल टू कि थार्टी डिग्री सेल्सियस है तैयार कि हम चुना एफ इक्वल टू आम कि दी आस नाइन बै फाइव इंटू सी प्लस थर्टी टू सो नाइन बै फाइव इंटू थर्टी सी ठाई आम थार्टी बढ़ाई दीम कि हम सिक्स पाँच नौ गुण पंचलिस पाँच छः गुण चौवन्न इफाले थार्टी टू सो कि हम एट्टी सिक्स डिग्री फारेनहाइट है ने आको तीन नम्बर तो कि दिसे चुनाव तीन नम्बर तो कि दिसे जे तुम्हार जो सेल्सियस सेंटीग्रेड फारेनहाइट कि नाइन्टी डिग्री नाइन्टी फाइव डिग्री फारेनहाइट है तेनहले ये उष्णता कि हम सो तुम क्वेश्चन तो कि दिया से एफ इज इक्वल टू नाइन बै फाइव सी थार्टी टू सो एफर ठाई तुम नाइन्टी फाइव बहुवाई दिया नाइन बै फाइव सी प्लस थार्टी टू सो नाइन्टी फाइव माइनास थार्टी टू इज इक्वल टू नाइन बै फाइव इंटू सी इार पास तीन इफाले छफाले कि हम नाइन बै फाइव मैं इफाले कैलकुलेशन तो लिख ट्राई करूँ तुम लोग तले तले लिखा हमने सो पाँच तो इफाल पूरण कर ये जब नौ तो तलत सो सी इज इक्वल टू कि हम सिक्सटी थ्री इंटू तुम कि हम फाइव बै नाइन नौरे इक काटिले कि हम सत बार सो सत पाँच गुण पैंतीस डिग्री सेल्सियस सो ये तुम आन्सार हम हो गल
গতিকে আমি এতিয়া আহিছোঁ তোমাৰ চাৰি নম্বৰলৈকে। যদি চি ইকুৱেলটো কিমান হয় জিৰ' ডিগ্ৰী চেলচিয়াছ হয় তেতিয়াহ'লে কি হ'ব চোৱাচোন, এফ ইকুৱেলটো কিমান হ'ব তোমাৰ, এফ ইকুৱেলটো কিমান হ'ব হয়নে, চ' 9/5 × 0, চ' চি ইজ ইকুৱেল টু 0 হ'ব 32, মানে 32 ডিগ্ৰী ফাৰেনহাইট। আকৌ তোমাৰ যদি এফ ইকুৱেল টু 0 ডিগ্ৰী চেলচিয়াছ হয় চ' এফৰ ঠাইত তুমি 0 9/5 C 32, কিমান হ'ব 9/5 C = -32, 32টো এইফালে লৈ আহা তেতিয়া মাইনাছ হৈ যাব, চ' চি ইজ ইকুৱেল টু কিমান হ'ব তোমাৰ -32 × 5/9, এইটো হৰণ কৰিলে কিমান ওলাব এনচাৰ তোমাৰ মাইনাছ কিবাখিনি ডিগ্ৰী চেণ্টিগ্ৰেড হ'ব। চ' মই আনচাৰটো চাই দিছোঁ বাৰু কিমান হ'ব, 4.37 - তোমাৰ কিমান হ'ব এইটো 17, তোমালোকে কেলকুলেশ্যন কৰিবা 17 ডিগ্ৰী, এইখিনি হ'ব প্ৰায় হয়নে, হৈ গ'ল। গতিকে এতিয়া লাষ্ট কুৱেশ্যনলৈকে আহিছোঁ আমি, লাষ্ট কুৱেশ্যনটো কি দিয়া আছে, লাষ্ট কুৱেশ্যনটো কৈছে যে এনে কোনো উষ্ণতা আছে নেকি, লাষ্ট কুৱেশ্যনটো কি কৈছে চোৱাচোন বাৰু, এনে কোনো উষ্ণতা আছে নেকি যিটোত ফাৰেনহাইট স্কেল আৰু চেলচিয়াছ স্কেল দুয়োটাতে সাংখ্যিকভাৱে একে হয়, যদি আছে তেনেহ'লে নিৰ্ণয় কৰিব দিছে, আমি বাৰু চাওঁ বাৰু। চ' লেট ফাৰেনহাইট স্কেলটো আৰু তোমাৰ চেলচিয়াছ স্কেলটো কি হ'ব এক্স ডিগ্ৰী চেলচিয়াছত সমান হ'ব হয়নে, এইটো লেট বুলি ধৰিছোঁ। তেতিয়াহ'লে আমাৰ যিটো ইকুৱেশ্যন দি আছে সেই ইকুৱেশ্যনটো কি হ'ব তোমাৰ চোৱাচোন, 9/5 × C + 32, চ' ইয়াতো এফৰ ঠাইটো এক্স বহাই দিয়া, 9/5টো কি হ'ব তোমাৰ এক্স বহাই দিয়া, চ' এইটো আমি কি কৰিম এতিয়া 9/5, এটা কাম কৰা এইটো তুমি লখাগু লোৱা, তো 9x হ'ব 32 × 5 হ'ব, পাঁচটো আমি লখাগু লৈছোঁ এইফালে এক্স, চ' এইফালে তোমাৰ কি হ'ব 5x = 9x + 32 × 5, চ' 9টো এইফালে লৈ আহিলে তোমাৰ কি হ'ব -4x হ'ব, আৰু তোমাৰ এইফালে কিমান থাকিব 32 × 5, চ' এক্স ইকুৱেল টু তোমাৰ কিমান হ'ব -32 / 5, 4, 4ৰে ইয়াক কিমানবাৰ যাব 8 বাৰ, গতিকে তোমাৰ তাত থাকিব এক্স ইকুৱেল টু কিমান -8 × 5 = -40, মানে কি তোমাৰ এফ যেতিয়া তোমাৰ -40 ডিগ্ৰী ফাৰেনহাইট হৈ থাকে তেতিয়াহ'লে তোমাৰ সেইটো কিমান হ'ব -40 ডিগ্ৰী চেলচিয়াছ উষ্ণতাত সমান হ'ব, বুজি পাইছা, মানে এক্স ইকুৱেল টু তোমাৰ যেতিয়া কি হৈ থাকে -40 ডিগ্ৰী চেণ্টিগ্ৰেড হৈ থাকে সেই সময়ত তোমাৰ ফাৰেনহাইট স্কেলটো কি হৈ থাকিব একে হৈ থাকিব, বুজি পালা, গতিকে যিমান দূৰ সম্ভৱ মই বুজাবলৈকে সক্ষম হৈছোঁ, আৰু তোমালোকে যদি ভিডিঅ'টো ভাল পালা তেনেহ'লে লাইক এটা কৰি দিবা, লগতে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা ভিডিঅ'টো, লগতে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবা যাতে তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ' ফিউচাৰলৈকে ভৱিষ্যতলৈকে চাই থাকিব পৰা হয়নে। গতিকে আজিলৈকে এই ক্লাছটো এইখিনিতে এৰিছোঁ, পিছত আকৌ লগ পাম নেক্সট ক্লাছত, টিল দেন থেংক ইউ।